কুৱেশ্যন নম্বৰ 21 কামৰূপৰ প্ৰথম ৰজাজনৰ নাম কি অপশ্যন এ ভাস্কৰ বৰ্মন অপশ্যন বি খটকাসুৰ অপশ্যন চি মহীৰংগ দানৱ অপশ্যন ডি চুকাফা অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ মহীৰংগ দানৱ কুৱেশ্যন নম্বৰ 22 ৰজা নৰকাসুৰে কাক বিয়া কৰাইছিল অপশ্যন এ ইন্দুমতী অপশ্যন বি মায়ামতী অপশ্যন চি বিদৰ্ভ ৰাজকুমাৰী অপশ্যন ডি লক্ষ্মীবাঈ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ বিদৰ্ভ ৰাজকুমাৰী মায়া কুৱেশ্যন নম্বৰ 23 শালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম কি অপশ্যন এ ভাস্কৰ বৰ্মন অপশ্যন বি শিলভদ্ৰ অপশ্যন চি ত্যাগসিংহ অপশ্যন ডি হংসবেগ দ্য অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ ত্যাগসিংহ কুৱেশ্যন নম্বৰ 24 হিউৱেন চাঙৰ কামৰূপৰ বিষয়ে লিখা টকাখনৰ নাম কি অপশ্যন এ চি ইউ কি অপশ্যন বি ৰামায়ণ অপশ্যন চি অৰ্থশাস্ত্ৰ অপশ্যন ডি মহাভাৰত অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ চি ইউ কি কুৱেশ্যন নম্বৰ 25 কেতিয়া চুতীয়া ৰাজ্য প্ৰতিষ্ঠা হৈছিল অপশ্যন এ 1187 অপশ্যন বি 1120 অপশ্যন চি 1150 অপশ্যন ডি 1170 দ্য অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ 1187 কুৱেশ্যন নম্বৰ 26 শুক্লধ্বজ কি নামেৰে জনা যায় অপশ্যন এ নৰনাৰায়ণ অপশ্যন বি লক্ষ্মীনাৰায়ণ অপশ্যন চি বিশ্বসিংহ অপশ্যন ডি চিলাৰায় অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ চিলাৰায় কুৱেশ্যন নম্বৰ 27 আহোমসকলে অসমত কিমান বছৰ ৰাজত্ব কৰিছিল অপশ্যন এ 650 বছৰ অপশ্যন বি 700 বছৰ অপশ্যন চি 600 বছৰ অপশ্যন ডি 500 বছৰ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ 500 বছৰ কুৱেশ্যন নম্বৰ 28 অসমৰ প্ৰধান নৈ কণকণ অপশ্যন এ বৰাক অপশ্যন বি গংগা অপশ্যন চি ধনশিৰি অপশ্যন ডি ব্ৰহ্মপুত্ৰ অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ ব্ৰহ্মপুত্ৰ হৈছে অসমৰ প্ৰধান নৈ কুৱেশ্যন নম্বৰ 29 অসমৰ সৰ্বাধিক জনসংখ্যা থকা জিলা কণখন অপশ্যন এ মৰিগাঁও অপশ্যন বি ধুবুৰী অপশ্যন চি নগাঁও অপশ্যন ডি গোৱালপাৰা অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ মৰিগাঁও কুৱেশ্যন নম্বৰ 30 অসমৰ সীমাত লাগি থকা দেশখনৰ নাম কি অপশ্যন এ বাংলাদেশ অপশ্যন বি চীন অপশ্যন চি ভূটান অপশ্যন ডি নেপাল অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ বাংলাদেশ কুৱেশ্যন নম্বৰ 31 দীপৰ বিল ক'ত অৱস্থিত অপশ্যন এ দৰং অপশ্যন বি গুৱাহাটী অপশ্যন চি নলবাৰী অপশ্যন ডি নগাঁও দ্য অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ গুৱাহাটী কুৱেশ্যন নম্বৰ 32 নৱগ্ৰহ মন্দিৰ ক'ত অৱস্থিত অপশ্যন এ গুৱাহাটী অপশ্যন বি শিলচৰ অপশ্যন চি যোৰহাট অপশ্যন বি ধুবুৰী অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ গুৱাহাটী কুৱেশ্যন নম্বৰ 33 অসমৰ কোন ঠাইত চিমেণ্ট কাৰখানা আছে অপশ্যন এ হাফলং অপশ্যন বি বকাজান অপশ্যন চি নলবাৰী অপশ্যন ডি গোৱালপাৰা দ্য অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ বকাজান কুৱেশ্যন নম্বৰ 34 ডিমাচাসকলৰ পৰম দেৱতা কোন অপশ্যন এ শিৱ অপশ্যন বি দুৰ্গা অপশ্যন চি মাছাই অপশ্যন ডি এটাও নহয় অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ মাছাই কুৱেশ্যন নম্বৰ 35 অসমৰ জাতীয় পক্ষী কি অপশ্যন এ পাৰ অপশ্যন বি দেওহা অপশ্যন চি ভাট অপশ্যন ডি হা অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ দেওহা কুৱেশ্যন নম্বৰ 36 অসমৰ জাতীয় গছ কি অপশ্যন এ আম গছ অপশ্যন বি শাল গছ অপশ্যন চি আহত গছ অপশ্যন ডি হলং গছ অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ হলং গছ হৈছে অসমৰ জাতীয় গছ কুৱেশ্যন নম্বৰ 37 অসমৰ উচ্চ ন্যায়ালয়খন ক'ত আছে অপশ্যন এ গুৱাহাটী অপশ্যন বি তেজপুৰ অপশ্যন চি শিৱসাগৰ অপশ্যন ডি দিল্লী দ্য অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ গুৱাহাটীত অসমৰ উচ্চ ন্যায়ালয়খন আছে কুৱেশ্যন নম্বৰ 38
অসমত ৰাজ্যসভাৰ আসন কিমান? অপশ্যন এ 5খন, অপশ্যন বি 8খন, অপশ্যন বি 2খন, অপশ্যন ডি 7খন। দ্য অপশ্যন ডি ইজ দ্য কারেক্ট আনসার, 7খন। কুয়েশ্চন নম্বৰ 39, দ্য অসমত বিধানসভাৰ আসনৰ সংখ্যা কিমান? অপশ্যন এ 126খন, অপশ্যন বি 120খন, অপশ্যন সি 125খন, অপশ্যন ডি 130খন। দ্য অপশ্যন এ 126খন অসম বিধানসভাৰ আসনৰ সংখ্যা। কুয়েশ্চন নম্বৰ 40, পবিতৰা অভয়াৰণ্য কোন জিলাত অৱস্থিত? অপশ্যন এ কামৰূপ, অপশ্যন বি ডিব্ৰুগড়, অপশ্যন সি মৰিগাঁও, অপশ্যন ডি ধুবুৰী। দ্য অপশ্যন সি ইজ দ্য কারেক্ট আনসার, মৰিগাঁও